নমস্কাৰ, মই লাইলা চৌধুৰী। আপোনালোক সকলোকে মোৰ অংগনবাড়ী কৰ্ণাৰ চেনেললৈ আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। আজি আমাৰ কামৰূপ জিলাৰ বেজেৰা প্ৰকল্পৰ পোষণ মাহ আয়োজন কৰা হৈছে বেজেৰা প্ৰেক্ষাগৃহত। আমি আজি পোষণ মেলাত আমাৰ কি কৰা হৈছে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো চাই সকলোৱে ভাল পালে লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি উৎসাহিত কৰিব বুলি আশা কৰিলোঁ। পাৰে যদি শ্বেয়াৰ কৰি দিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এখেত হৈছে আমাৰ বেজেৰা প্ৰকল্পৰ বিষয়া প্ৰীতিশা কলিতা বাইদেউ। মৰম লগা আমাৰ বাইদেউজনীয়ে বৰ ধুনীয়াকৈ পোষণৰ ওপৰত অতি উপযোগী মন্তব্য আগবঢ়ায়। আমি এবাৰ পোষণ বুলি ক'লে কি বুজি পাওঁ? পোষণ বুলি ক'লে পোষণ অৰ্থাৎ পুষ্টি নহয় জানো? পুষ্টিৰ ওপৰতনো কিয় ইমান গুৰুত্ব দিয়া হৈছে? পোষণ বুলি এটা মাহনো কিয় আমি এটা উৎসৱৰ নিচিনাকৈ কিয় চেলিব্ৰেট কৰিছোঁ? আমি 1975 চনৰ পৰা যদি আমি চাওঁ ICDA যিটো সংহত শিশু উন্নয়ন বা ইণ্টিগ্ৰেটেড চাইল্ড ডেভেলপমেণ্ট ছাৰ্ভিচেছ, এই ছাৰ্ভিচটোৱে 1975 চনৰ পৰাই কাম কৰি আহিছে নহয় জানো? আপোনালোকেও আজি 10-20-15 বছৰ ধৰি একেটা কামকে কৰি আছে, শিশুৰ লগত লাগি তেওঁলোকৰ যিখিনি ছাৰ্ভিচ আছে সেইখিনি দিছে। কিন্তু 2018 চনৰ পৰা আমি জানো আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2018 চনত ৰাজস্থানৰ পৰা এই অভিযানৰ আৰম্ভ কৰিছিল। এই অভিযানৰ বিশেষ লক্ষ্যবোৰ কি? আপোনালোকে যিখিনি কাম আজি ইমান বিশেষভাৱে তাৎপৰ্য দিব পাৰে। আৰু এয়া আমাৰ কৰ্মী বান্ধৱীসকলে বনাই অনা TLMৰ এটা প্ৰদৰ্শনী হৈছিলে আৰু TLMসমূহ এনেকৈ সজাই ৰখা হৈছিলে। ফলৰ টোপোলা মানে ভৰা ফলৰ এটি বাস্কেট, লগতে এটি বটল আৰু এটা ৱাইপছৰ পেকেট। ছেকেণ্ড প্ৰাইজ আছিলে ভৰা ফলৰ এটি বাস্কেট আৰু এটি পানীৰ বটল, আৰু থাৰ্ড প্ৰাইজ আছিলে অকল এটি ফলৰ বাস্কেট মানে ভৰা ফলৰ বাস্কেট, আৰু লগতে ফল বিভিন্ন ধৰণৰ ফল আছিলে আৰু লগতে চাৰ্টিফিকেট আছিলে। আৰু এয়া হৈছে আমাৰ যিখিনি ৰেচিপি কম্পিটিশ্যন হৈছিলে, ৰেচিপি কম্পিটিশ্যনৰ ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড প্ৰাইজ এয়া। আমাৰ জেণ্ডাৰ স্পেচিয়েলিষ্ট কামৰূপ জিলাৰ জুৰি বাইদেউ, তেখেতক এখন পুৰাণ গামোচাৰ সম্বৰ্ধনা জনাব আমাৰ কৰ্মী লাইলা বাইদেউ। স্বাস্থ্য বিভাগৰ আৰু কৰ্মচাৰী আছে, তেখেতসকলৰ নামবোৰ মই কৈ গৈ আছোঁ। প্ৰথমতে ক'বলৈ গৈছোঁ কল্পনা বাইদেউ, তেখেত ANM হয় আৰু তেখেতক এখন পুৰাণ গামোচাৰে সম্বৰ্ধনা জনাব আমাৰ ছুপাৰভাইজাৰ বাইদেউ মানসী বাইদেৱে। এখেত হৈছে জেণ্ডাৰ স্পেচিয়েলিষ্ট জুৰি কলিতা বাইদেউ। এখেতৰ জৰিয়তে আমি বহু নজনা কথা শিকিব পাৰিলোঁ লিংগ বৈষম্যৰ ওপৰত, আৰু তেখেতকো আমি এই চেনেলৰ জৰিয়তেই বহুত ধন্যবাদ জনাইছোঁ। এগৰাকী মহিলাই যেতিয়া এটা সন্তান প্ৰসৱ কৰে, জন্ম দিয়াৰ পিছত আমি পৰিয়ালৰ মানুহে চবেই তেওঁৰ খবৰ ল'ব যাওঁ, বাচ্ছাটোৰ খবৰ ল'ব যাওঁ, কিন্তু সেই সময়খিনিত আমি কোনেও বাচ্ছাটোৰ বাদে মহিলাগৰাকী কোনেও গুৰুত্ব নিদিওঁ। মানে মই এইটো কৈছোঁ, মহিলাগৰাকীনো কেনে আছে, তেওঁৰ মানসিক পৰিস্থিতিটো কেনেকুৱা। এতিয়া কথাটো এনেকুৱা হয়, যোনে দুবাৰ ধৰক প্ৰথম এবাৰ মাক হৈ উঠিছে, ঈশ্বৰৰ সন্তানটো জন্ম দিছে, তেতিয়া তেওঁতো এটা এক্সপিৰিয়েঞ্চ হৈ গ'ল যে প্ৰথম সন্তানটো তেওঁ কেনেকৈ যতন লৈছে, লালন পালন কৰিছে, ডাঙৰ দীঘল কৰিছে, খুৱাইছে কেনেকৈ বাকী যতনখিনি লৈছে, তেওঁৰ এটা এক্সপিৰিয়েঞ্চ হৈ যায় ছেকেণ্ড যিটো চাইল্ডৰ ক্ষেত্ৰত। কিন্তু যোনে প্ৰথমবাৰৰ কাৰণে মাক হয়, তেওঁতো একো সোৱাদিয়ে নাপায় ন, কেনেকৈ ব্ৰেষ্ট ফিডিং কৰাব। আমি যিমানেই পজিশ্যন শিকাই নাথাকোঁ কিয় যে কেনেকৈ ব্ৰেষ্ট ফিড কৰিব লাগে, তাৰ মাজতো সেই সময়খিনি সেই মুহূৰ্তত মহিলাগৰাকীৰ মানসিক যিটো পৰিস্থিতি থাকে, সেই যুঁজটোৰ ভিতৰ চৰাটো একচুৱেলি সেই মহিলাগৰাকীহে অনুভৱ কৰিব পাৰে। কিন্তু আমি কোনো দিন সেই মহিলাগৰাকীনো কেনে আছে, তেওঁনো কি অসুবিধাত পৰিছে, তেওঁৰ কিবা শাৰীৰিক সমস্যা হৈছে নেকি, আমি সেই কথাটোত কিন্তু কোনেও গুৰুত্ব নিয়ে না, পৰিয়ালৰ মানুহে না, আমি আলহী দুলহী যিমানখিনি মানুহ তেওঁৰ ওচৰত থাকোঁ, কোনেও সেইটো কথাৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰা নহয়। একচুৱেলি আমি গৈ পেলাই বাচ্ছাটোনো কি কৰিছে, বাচ্ছাটো কাৰ নিচিনা হৈছে, ল'ৰা হ'ল নে ছোৱালী হ'ল, যদি কেনেবাকৈতো ছোৱালী হ'ল এই ল'ৰা হোৱা হয় ভাল আছিল,
কথাবোৰতো মতামত তেনেকুৱা ধৰণৰ আমি যেতিয়া ল'ৰা সন্তান এটা কোনোবা এগৰাকী মহিলাই জন্ম দিয়ে আমি তেতিয়া কওঁ নেকি একো নাই দে ল'ৰাটো ছোৱালীৰ সমান আমিতো কেতিয়াও সেইষাৰ কথা নকওঁ সেই কথাষাৰৰ প্ৰয়োজনীয়তা আছে জানো সমান হ'লে সেই প্ৰয়োজনীয়তা নাথাকে আৰু আমাৰ নিচিনা আজি যেনেকৈ পোষণ মাহৰ যদি পুষ্টিৰ হীনতা যদি নাথাকিলেহেঁতেন পোষণ মাহ উদযাপনৰ কোনো প্ৰয়োজনীয়তা নাথাকিলেহেঁতেন আৰু যদি ল'ৰা আৰু ছোৱালী সঁচাকৈ সমান হ'লহেঁতেন বা আজিৰ যুগত সেই মৰ্যাদাটো সম অধিকাৰ বা সমমৰ্যাদা পালেহেঁতেন তেতিয়াহ'লে আমাৰ এই মহিলাৰ লগত জড়িত বা মহিলা আমাৰ যিটো আঁচনি সেই আঁচনিখনৰ প্ৰয়োজনো নাথাকিলেহেঁতেন বুজি পাইছেন তাৎপৰ্যটো ক'ত সেইকাৰণে এই বস্তুখিনিৰ লগত সংগত ৰাখি মই সেই কথাখিনি একচুৱেলি ক'ব বিচাৰিছোঁ আৰু যেতিয়া আমি যিটো কওঁ ন জেণ্ডাৰ ডিছক্ৰিমিনেশ্যন লিংগ বৈষম্য সেই লিংগ বৈষম্যটো বহুত ডাঙৰ এটা সংজ্ঞা বা ডেফিনেশ্যন নহয় একচুৱেলি আমাৰ সমাজত বা আমাৰ ঘৰত প্ৰচলিত কিছুমান সৰু সৰু বিভেদৰ পৰাই সেই লিংগ বৈষম্যবোৰ একচুৱেলি প্ৰচাৰ হৈ আছে বা চলি আছে যিটো আমি ৰোধ কৰিব লাগিব বা আমি বন্ধ কৰিব লাগিব আমি যদি আমাৰ নিজৰ পৰিয়ালতে সেই লিংগ বৈষম্যবোৰ বন্ধ নকৰোঁ সমাজৰটো দূৰৰ কথা বাকী আমি অসম বা ভাৰতবৰ্ষলৈকে যোৱাটো দূৰৰে কথা আমি নিজৰ ঘৰখনতে সেই বস্তুখিনি চেঞ্জ কৰাটো প্ৰয়োজন তেতিয়াহে এখন ঘৰ লগ লাগি একোটা চুবুৰী বা সমাজ এখন চেঞ্জ হ'ব এখেত হৈছে আমাৰ ব্লক কোঅৰ্ডিনেটৰ দাদা পৰমেশ্বৰ ডেকা এখেতে আমাৰ সভাখন খুব ধুনীয়াকৈ চলাই নিছে মেম আছিলে মেমৰ পৰা ৰিকভাৰী হৈ আজি হেল্ডি বেবী এৱাৰ্ড পাইছিলোঁ এইখিনিত থাকিব দিছোঁ আমি এইখন পিন্ধাই দিছোঁ দেই হেল্ডি চাইল্ড আৰু ভালকৈ খাব লাগিব কিন্তু আৰু হেল্ডি হ'ব লাগিব দেই ভালকৈ খাব লাগিব আৰু এয়া প্ৰথম পুৰস্কাৰটি মোৰ এৰিয়াৰ নেইনা চুলতানাই ল'বলৈ সক্ষম হৈছে সঁচাকৈ বৰ ভাল লাগিল আৰু দ্বিতীয় পুৰস্কাৰটি ল'বলৈ সক্ষম হৈছে নীৰৱ ডেকা ষষ্ঠৰ মহাজনপাৰা নদীপাৰ অংগনবাদী কেন্দ্ৰৰ পৰা আৰু তৃতীয় পুৰস্কাৰটিও ল'বলৈ সক্ষম হৈছে ষষ্ঠৰ মহাজনপাৰা নদীপাৰ অংগনবাদী কেন্দ্ৰটোৰেই হয় কস্তুৰী বৰুৱা আৰু তিনিওগৰাকী মৰম লগা বেবী বেবীলৈ আমাৰ তৰফৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল আমাৰ যিখিনি কৰ্মী বান্ধৱীয়ে ভাগ লৈছিলে সকলোৱেতো আৰু প্ৰাইজ পাবলৈ সক্ষম নহয় মাত্ৰ তিনিগৰাকী বাছনি কৰা হৈছিলে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড হিচাপে আৰু যিখিনিয়ে ভাগ লৈছিল সকলোৱে নাপায় যিখিনিয়ে পোৱা নাছিলোঁ আমি তেওঁলোকক এটি বেগ উপহাৰ দিছিলে যিখিনি ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড প্ৰাইজ পাইছিলে তেওঁলোকক এটা ট্ৰফি আৰু বেগ দিয়া হৈছিলে আৰু এয়া ফাৰ্ষ্ট প্ৰাইজ পাইছিলে দীপাৰাণী দাস আৰু এয়া হৈছে ছেকেণ্ড প্ৰাইজ আঞ্জুমান আৰা বেগম আৰু থাৰ্ড প্ৰাইজ পাবলৈ সক্ষম হৈছে ৰীতা নাথ আৰু তিনিওগৰাকী কৰ্মী বান্ধৱীলৈ আমাৰ তৰফৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল